Hello friends, welcome to our YouTube channel Utopia. আজি মই লোকেল মুৰ্গীৰ মাংস কেনেদৰে বনালো আহকচোন চাও। প্ৰথমে মাংসখিনি ধুই স্ক্ৰীনত দেখুওৱা মছলা পাতিবোৰ দি লম। এতিয়া আটাইখিনি ধুনীয়াকৈ সানি লম। এতিয়া মাংসখিনি ফ্ৰিজত থৈ দিম। এতিয়া বাকি মছলাখিনিও মই যোগাৰ কৰি লম। তেলত দিব দুটাকৈ শুকান জলকীয়া, তেজপাত আৰু দুটা পিয়াজ এনেকৈ কাটি লম। এইবাৰ আদা আৰু নহৰুখিনিও খুন্দি ল'ম। আলু আৰু বিলাহীখিনিও এনেদৰে কুটি ল'ম। 20 minutes later. সকলোখিনি ৰেডি কৰিলো, এতিয়া বনাও আহক। কেৰাহী গৰম কৰি মিঠাতেল দিম। তেল অকণমান কম দিম যিহেতু মেৰিনেট কৰোঁতে তেল দিছোঁ। স্ক্ৰীনত দেখুওৱা মতে এতিয়া এটা এটাকৈ বস্তুবোৰ দি যাম। পিঁয়াজখিনি অলপ গল্ডেন হোৱালৈকে ভাজিম। এয়া গল্ডেন হৈছে, এতিয়া মাংসখিনি দি দিম। মাংসখিনি এতিয়া অলপ সময় এনেদৰে লাৰি ভাজি থাকিম। মাজে মাজে ঢাকন দিম আৰু মাজে মাজে লাৰি থাকিম। মই মাংসখিনিত পানী দিয়া নাছিলোঁ, কিন্তু পানী অকণমান উঠিছে। ভাজি থাকিলে এয়া নোহোৱা হৈ যাব। এনেদৰে ৩-৪ বাৰমান ভজাৰ পিছত এইবাৰ এতিয়া আলু আৰু বিলাহীখিনিও দি অকণমান সময় আৰু ভাজিম। মাংসখিনি আধা ভজা হৈ গৈছে, বিলাহীবোৰো ধুনীয়াকৈ গলিছে। এতিয়া আদা নহৰু পেষ্টখিনি দিম। যেতিয়ালৈ আদা নহৰু কেঁচা গোন্ধটো নাযায় তেতিয়ালৈ আকৌ এনেদৰে ভাজি থাকিম। ৰিয়েলত কালাৰটো ধুনীয়া হৈছে, স্ক্ৰীনত হয়তো ভালকৈ দেখি নাপাব। এতিয়া মাংসখিনিত পানী দিম। মই পানী অলপ বেছিকৈ দিছোঁ, যাতে আঞ্জাখন সম্পূৰ্ণকৈ হোৱালৈকে শুকাই নাযায়। ধুনীয়াকৈ আঞ্জাখন উতলি আছে। এতিয়া কেইটামান কেঁচা জলকীয়া ইয়াত এনেকৈ দি দিম। আগতে মই জলকীয়া দিয়া নাই, আপোনালোকে মন কৰিছেনে? আলু এটুকুৰ ভাঙি চাইছোঁ, অকণমান আৰু সিজিব বাকী আছে। মই আলুৰ চাইজবোৰ ডাঙৰকৈ ৰাখোঁ, যাতে আলুবোৰ সম্পূৰ্ণকৈ সিজালৈ গম পাওঁ যে মাংসবোৰো ধুনীয়াকৈ সিজি গৈছে। অকণমান আলু ভাঙি দিম এনেদৰে।
এইবাৰ গোটা গৰম মছলা অকণমান দিম আৰু 5 মিনিটমান উতলাই মই আঞ্জাখন নমাই দিম। Please whatever. প্লিজ ছাবস্ক্ৰাইব। লোকেল চিকেনৰ সহজ ৰেচিপি এটা ৰেডি হৈ গ'ল। ভিডিঅ'টো ভাল লাগিলে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰি দিব। বাই।